হাই ফ্ৰেণ্ডছ, মোৰ দীপ্ত। চাওক, অসম চৰকাৰৰ ফালৰ পৰা এটা নতুন আঁচনি ঘোষণা কৰিছে, সেয়া হ'ল মুখ্যমন্ত্ৰী কভিড-19 বিধৱা সাহায্য আঁচনি। তো এই আঁচনিখনত কি উল্লেখ কৰা আছে, কেনেকৈ কেনেকৈ আপোনালোকে আবেদন কৰিব, ক'ত আবেদন কৰিব, কি কি নথি পত্ৰ লাগিব বা কি কি চৰ্ত দিয়া আছে, সেই বিষয়ে আপোনালোকৰ লগত আজি আলোচনা কৰিম। তো চাওক, আপোনালোকে চলিত মহামাৰীৰ সময়ত বহুতে নিজৰ আপোনজনক হেৰুৱাইছে কভিড-19ৰ ফলত। স্বামী আৰু সকলো মহিলাকে সামাজিক আৰু বিত্তীয় সুৰক্ষা প্ৰদানৰ উদ্দেশ্যে অসম চৰকাৰে মুখ্যমন্ত্ৰী কভিড-19 বিধৱা সাহায্য আঁচনি নামেৰে এক বিশেষ পদক্ষেপ আৰম্ভ কৰিছে। আঁচনিখনৰ অধীনত এই সংকটৰ সময়ত এনে মহিলাসকলক 2,50,000 টকাৰ এককালীন বিত্তীয় সাহায্য প্ৰদান কৰা হ'ব। তো এই যি সাহায্য প্ৰদান কৰা হ'ব তাৰ কি যোগ্যতাৰ চৰ্ত কেইটামান দিয়া আছে, তো এই চৰ্তকেইটাৰ ভিতৰত প্ৰথম এক নম্বৰ চৰ্তটো দিয়া আছে, হিতাধিকাৰী অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব। হিতাধিকাৰীৰ স্বামীৰ মৃত্যুৰ সময়ত কভিড পজিটিভ হৈ থকাৰ লগতে এই তথ্য ৰাজ্যিক পৰ্যায়ৰ কভিড ডেথ অডিট বৰ্ডৰ দ্বাৰা প্ৰমাণিত হ'ব লাগিব। তো নেক্সট পইণ্টটো দিয়া আছে, হিতাধিকাৰী নিম্ন আয়ৰ পৰিয়ালৰ হ'ব লাগিব যাৰ বাৰ্ষিক উপাৰ্জন 5,00,000 টকাৰ অধিক নহয়। 4 নম্বৰ পইণ্টটোত দিয়া আছে, অৰুণোদয় আৰু বিধৱা পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলে এই আঁচনিৰ সুবিধা লাভ কৰিব পাৰিব। 5 নম্বৰ পইণ্টটোত দিয়া আছে, চৰকাৰী কৰ্মচাৰীৰ বিধৱাসকলক এই আঁচনিৰ অধীনত সামৰি লোৱা নহ'ব, তেওঁলোকে চৰকাৰী নিয়ম অনুসৰি পাৰিবাৰিক পেঞ্চন লাভ কৰিব। তাৰপিছত নেক্সট দিয়া আছে কি, প্ৰয়োজনীয় নথিপত্ৰ কি লাগিব অৰ্থাৎ ডকুমেণ্টছ। তো হিতাধিকাৰীৰ প্ৰতিটো যোগ্যতাৰ চৰ্ত পূৰণ কৰা বুলি উপায়ুক্তৰ প্ৰমাণ পত্ৰ। 2 নম্বৰতে আছে বেংকৰ বিৱৰণ যেনে একাউণ্ট নম্বৰ, বেংকৰ নাম আৰু শাখা, IFSC কোড ইত্যাদি। তাৰপিছত আহিল ৰূপায়ণৰ প্ৰক্ৰিয়া, ৰূপায়ণ কেনেকৈ কৰা হ'ব। তো 1 নম্বৰ পইণ্টটো দিয়া আছে, উপায়ুক্তসকলে কভিডত মৃত্যু হোৱা ব্যক্তি সংক্ৰান্ত NHMৰ ডাটাবেছৰ পৰা যোগ্য হিতাধিকাৰী তাৰ তালিকা প্ৰস্তুত কৰিব আৰু যোগ্যতাৰ চৰ্তাৱলী অনুসৰি তালিকাখন পৰীক্ষা কৰা হ'ব। প্ৰমাণীকৰণৰ পিছত হিতাধিকাৰীৰ একাউণ্টলৈ ধন হস্তান্তৰ কৰা হ'ব। আৰু 2 নম্বৰ পইণ্টটোত দিয়া আছে কি, যোগ্যতাৰ চৰ্ত পূৰণ কৰা স্বত্বেও যদি কোনো ব্যক্তিৰ নাম তালিকাত উল্লেখ নাথাকে তেন্তে তেওঁ উপায়ুক্তৰ ওচৰত প্ৰয়োজনীয় নথিপত্ৰৰ সৈতে অভিযোগ দাখিল কৰিব পাৰি। তো এইখিনি আছিল যি নতুন এই যিটো মুখ্যমন্ত্ৰীৰ কভিড-19 বিধৱা আঁচনি। তো এই বিধৱা আঁচনিখনত উল্লেখ থকা এইখিনি কথা, তো এইখিনি কথা আপোনালোকৰ মাজত আজি মই জনাই দিলোঁ।